বৰঢোল বৰতাল লৈ ৰাজপথত অসম আন্দোলন সংগ্ৰামী মঞ্চ বিধেয়ক বাতিলৰ দাবীত পদযাত্ৰা ৰাজভৱনলৈ উত্তাল মহানগৰীৰ ৰাজপথ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে বুধবাৰে ব্যতিক্ৰমী প্ৰতিবাদ অসম আন্দোলন সংগ্ৰামী মঞ্চৰ হৰি নামেৰে মহানগৰীৰ ৰাজপথ কপালে সংগ্ৰামী মঞ্চই বৰঢোল বৰতাল বজাই বিধেয়ক বাতিলৰ হুংকাৰ কেন্দ্ৰীয় চৰকাৰক চৰকাৰক আহ্বান জনাইছোঁ তেওঁলোকে কেন্দ্ৰীয় চৰকাৰে এই আইনখন প্ৰত্যাহাৰ কৰিব লাগে আৰু অসম চৰকাৰো মেঘালয়ৰ নিচিনা আচলতে অসমে আৰ্হি দেখাব লাগিছিল মেঘালয়ে দেখাইছে তেনেকুৱা আৰ্হি অনুসৰণ কৰা হ'ব অসমক ভাল পায় যি অসমৰ হাৱা পানী খাই ডাঙৰ হৈছে তেনেকুৱা মানুহে এই বিলখনৰ বিৰোধিতা কৰিব অসম আন্দোলন সংগ্ৰামী মঞ্চই ৰাজভৱনলৈ উলিওৱা এই পদযাত্ৰাত সংগ দিলে আলফা নেতা অনুপ চেতিয়াই জাতি ধ্বংসী এই বিধেয়কৰ বিৰোধিতা কৰি কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক বিধেয়ক বাতিলৰ দাবী তোলে আলফা নেতাজনে আগে সহস্ৰভাৱে আমি মাত মাতিছিলো যদিও এতিয়া গণতান্ত্ৰিক পন্থাৰে আমি আগবঢ়াবলৈ দৃঢ় প্ৰতিজ্ঞ আমি সহস্ৰ পন্থালৈ ঘূৰাই ঘূৰি যোৱাৰ কথা নকওঁ কিন্তু এটা কথা ঠিক যদি অসমৰ এই পৰিস্থিতি অব্যাহত থাকে অসমক অৱহেলা কৰে অসমক যদি হিন্দু নাগৰিক বাংলাদেশীসকলক জাপি দিবলৈ বিচাৰে তেতিয়াহ'লে কিন্তু অসম আকৌ জ্বলিব তাৰ বাবে কিন্তু অসমৰ ৰাইজ জগৰীয়া নহ'ব তাৰ বাবে জগৰীয়া হ'ব ভাৰত চৰকাৰ গণেশ উদ্যানৰ পৰা প্ৰতিবাদী সমদল ৰাজভৱনৰ দিশে আগবাঢ়িছিল কিন্তু প্ৰতিবাদকাৰীক খ্ৰীষ্টিয়ান বস্তিৰ পৰা উভতাই পঠিয়াই আৰক্ষীয়ে যাক লৈ অসন্তুষ্ট অসম আন্দোলন সংগ্ৰামী মঞ্চ আইন শৃংখলা পৰিস্থিতি যে বিপৰ্যস্ত সেইটো এই কথাটোৱে প্ৰমাণ কৰিছে কাৰণ এইটো আছিল এটা শান্তি সমদল আৰু ৰাজ্যপাল ডাঙৰীয়াৰ আগতে এপইণ্টমেণ্ট আছিলে কিন্তু ৰাজ্যপাল ডাঙৰীয়া শ্বিলঙলৈ গুচি গৈছিল কিন্তু আমাৰ অসম আন্দোলন সংগ্ৰামী মঞ্চৰ তৰফৰ পৰা গধূলাত মেমৰণ্ডাম ৰাজ্যপালক দিয়া হ'বগৈ বা ইয়াৰ পিছতেই চৰকাৰে স্বতঃস্ফূৰ্তভাৱে ওলাই অহা এটা শান্তি সমদল কেতিয়াও বাধা দিব নালাগে কেমেৰা পাৰ্চন পংকজৰ সৈতে অনিত প্ৰতিম বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট